নমস্কাৰ বন্ধুসকল, মই আজি আপোনালোকৰ বাবে নতুন এটা ভিডিঅ' লৈ আহিছোঁ। এই ভিডিঅ'ত আমালোকে Realme C35 আনবক্সিং কৰি চাম। বক্সৰ ভিতৰত কি কিনো আছে। মোবাইলটো মই অফলাইন শ্বপৰ পৰা 12,000 ৰুপিছেৰে কিনিছোঁ। সেইবাবে সেলাৰজনে বক্সটো চেক কৰি চাই আছে যে সকলো বস্তুবোৰ ঠিক আছে নে নাই। বলক আজিৰ ভিডিঅ'টো আমালোকে আৰম্ভ কৰোঁ। এইটো হ'ল বক্সটো, ইয়াতে ডিটেইলবোৰ লিখা আছে আৰু এতিয়া বক্সটো আমালোকে খুলি চাওঁ। বক্সটো ওপেন কৰাৰ পিছত ফাৰ্ষ্টতে আপুনি এটা বক্স পাব, তাৰ তলত মোবাইলটো ৰখা আছে। আমালোকে বক্সটো আকৌ ওপেন কৰি চাওঁ। ইয়াতে আমি চাব পাৰিম যে সিম ইজেক্টৰ টুল আৰু ডকুমেণ্টবিলাক দিয়া আছে। সিম ইজেক্টৰ টুল এইটো, কোৱালিটিটো ঠিকে আছে প্ৰাইচ হিচাপে। নেক্সটৰ বস্তুবিলাক চাম। হেণ্ডছেটটো সাইড কৰি ৰাখোঁ। ইয়াৰ তলত চাৰ্জাৰ 9 ভোল্ট 2 এম্পিয়াৰ চাৰ্জাৰ, তাৰ মানে 18 ওয়াট ফাষ্ট চাৰ্জিং সাপোৰ্ট আছে। ওকে, আৰু এইটো হ'ল USB টু টাইপ C কেবল, আৰু বক্সত একো নাই। ইয়াৰ লগত একো কভাৰ নাই, সো সেইবাবে মই এক্সট্ৰাকে 100 টকা দি মই এটা কভাৰ লৈ আহিছোঁ। মই কভাৰৰ কোৱালিটিটো দেখাই দি আছোঁ আপোনালোকক। ঠিকে আছে 100 টকা হিচাপে। সো এতিয়া আমালোকে মোবাইলটো সেটআপ কৰি পিনে অন কৰি চাম। ইয়াতে 50 মেগাপিক্সেল প্লাস 2 মেগাপিক্সেল প্লাস 0.3 মেগাপিক্সেল আছে। 50 মেগাপিক্সেল মেইন লেন্স, 2 মেগাপিক্সেল মাইক্ৰো লেন্স আৰু 0.3 মেগাপিক্সেল ব্ল্যাক এণ্ড হোৱাইট লেন্স। আৰু ইয়াৰ দ্বাৰাই আপোনালোকে ভিডিঅ' 1080p at 30 fps বেক কেমেৰা আৰু 720p at 30 fps ফ্ৰণ্ট কেমেৰাৰ দ্বাৰা কৰিব পাৰিব। ইয়াতে মই স্পিকাৰ চেক কৰাৰ কাৰণে এটা ৰিংটোন বজাম আৰু আপোনালোকে শুনিব। মোবাইলটোত ইউনিচক T616 অক্টাকোৰ 2 GHz প্ৰচেছৰ আছে আৰু ওপেন বক্স এণ্ড্ৰইড ভাৰ্সন 11, 4GB RAM, 64GB ইণ্টাৰনেল মেমৰি, 6.6 ইঞ্চ FHD LCD ডিসপ্লে আৰু 5000 mAh বেটাৰী। বন্ধুসকল, চেনেলটো সাবস্ক্ৰাইব কৰক, কিয়নো মই আপোনালোকৰ বাবে এনেকুৱা টাইপৰ ভিডিঅ' বনাই থাকিম। থেংক ইউ।